বাংলাদেশৰ ৰাজপথত শ শ মানুহৰ মৃতদেহ শ শ মানুহৰ কান্দোনৰ ৰোল কোনোবা মৰিছে কোনোবা জখম হৈছে আনফালে বাংলাদেশৰ প্ৰধানমন্ত্ৰী কোনোমতে ভাৰতলৈ আহি প্ৰাণ ৰক্ষা কৰিবলৈ সক্ষম আৰু তেওঁৰ অফিচত প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ত থকা আচবাব ভাঙি লণ্ড ভণ্ড হোৱাৰ লগতে প্ৰধানমন্ত্ৰীয়ে পৰিধান কৰা ড্ৰেছৰ লৈকে মানুহে লৈ পেলাই গুচি গৈছে চ কি হৈছে একচুৱেলি বাংলাদেশত কিয় অশান্ত কাৰণ কি কি কাৰণে বাংলাদেশ জ্বলিছে কি কাৰনে বাংলাদেশত অশান্তিৰ সৃষ্টি হৈছে আমি জানো নে বাংলাদেশত এইকেইদিনৰ পৰা আমি দেখি আছো যে আমি টিভিত নিউজত পাইছো যে বাংলাদেশ অশান্ত অৱস্থাত আছে আৰু কালি কি হল আটাইতকৈ বেয়া খবৰটো আহিলে যে বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাই পদত্যাগ কৰিব লগা হল আৰু ভাৰতত আহিব লগা হল নিজৰ প্ৰাণ ৰক্ষা কৰিবৰ কাৰণে আৰু কোৱা হ'ল যে আৰু কোৱা হল যে বাংলাদেশৰ ৰাজপথত শ শ মানুহৰ প্ৰতিবাদ হাজাৰ হাজাৰ মানুহৰ প্ৰতিবাদ মাৰ পিত ঠিক আছে আৰু এইবোৰৰ শেষত প্ৰধানমন্ত্ৰীক কোৱা হল যে আপুনি পদত্যাগ কৰক নহলে আপোনাৰ বিৰুদ্ধে একশ্যন লোৱা হব আৰু ইমানেই প্ৰেছাৰাইজ কৰা হ'ল প্ৰধানমন্ত্ৰী বৰ তেওঁৰ প্ৰেছাৰৰ তেওঁ কি কৰে হল তেওঁ পদত্যাগ কৰি পেলাই আহ গোপন হেলিকপ্তাৰে কটাই আহিব লগা হল ভাৰতলৈ আহিব লগা হল আৰু তেওঁ অহাৰ পাছতেই সম্পূৰ্ণ বাংলাদেশৰ সম্পূৰ্ণ বাংলাদেশৰ দায়িত্ব ইনচাৰ্জ লৈ ললে বাংলাদেশৰ সেনা প্ৰমুখ বিষয়া গৰাকীয়ে ঠিক আছে চি আমি এই ভিডিঅ'টোত সম্পূৰ্ণ বাংলাদেশৰ কাৰেণ্ট এফেয়াৰ্চৰ বিষয়ে আলোচনা কৰিম কি হৈ আছে বাংলাদেশত এতিয়া আৰু বৰ্তমান পৰিস্থিতি কেনেকুৱা আৰু আগত তেওঁ হিষ্ট্ৰী কি আছিলে বাংলাদেশৰ ঠিক আছে বাংলাদেশৰ প্ৰধানমন্ত্ৰী কোননো তেওঁৰ হিষ্ট্ৰী কেনেকুৱা আৰু ভাৰতৰ লগত কি সম্পৰ্ক বাংলাদেশৰ ভাৰতে বাংলাদেশক কিমান সহায় কৰি ৰাখিছে সেই বিষয়ে আমি আজি এই ভিতৰত আলোচনা কৰিম ঠিক আছে চ' আজি প্ৰথম মই ক'ব খুজিছো যে এই কণ্ডিশ্যনটো যে বাংলাদেশ ক'ত আছে বাংলাদেশৰ বিষয়ে আমি অকণমান জনাতো বৰদৰ কাৰ সকলোৱে জানো অলপ ওচৰত কিন্তু হলেও বাংলাদেশৰ বিষয়ে মই অকণমান ক'ব খুজিছো বাংলাদেশ ক'ত আছে বাংলাদেশ হৈ গ'ল তোমাৰ ভাৰতৰ পূৱ সীমান্তত থকা এখন দেশ ভাৰত আৰু ম্যানমাৰৰ লগত তেওঁলোকে সীমা শ্বেয়াৰ কৰি আছে পাঁচখন ষ্টেট অসম ৱেষ্ট বেংগল মিজোৰাম মেঘালয় ত্ৰিপুৰাই কি কয় ত্ৰিপুৰাৰ এই আগৰতলা যি আছে সেয়াও এই ভাৰত আৰু বাংলাদেশৰ বৰ্ডাৰতে পৰে ঠিক আছে সত্তৰ কোডৰ তাত জনসংখ্যা আছে ইছলাম তাৰ ৰাজকীয় ধৰ্ম বুলি ক'ব পাৰি ডিচেম্বৰ ঊনৈশশ এসত্তৰ চনত স্বাধীনতা লাভ কৰিছিলে পাকিস্তানৰ পৰা পৃথক হৈ আহি পেলাই সেইখিনিৰ পৰা যদি আমি চাওঁ পাকিস্তানৰ পৰা পৃথক হোৱা মানে কি প্ৰথমতে কি হৈছিলে পাকিস্তান দুখন আছিলে আমি সকলোৱে জানো নে পাকিস্তান দুখন আছিলে এখন আছিলে এইখন পাকিস্তান আৰু এখন আছিলে এখন পাকিস্তান ঠিক আছে যাক এতিয়া আমি বাংলাদেশ বুলি কওঁ এতিয়া আমি যাক বাংলাদেশ বুলি কওঁ সেইখনক আগতে বাংলাদেশ বুলি কোৱা নগৈছিলে এইখনক কোৱা হৈছিলে তোমাৰ ৱেষ্ট পাকিস্তান আৰু এইখনক কোৱা হৈছে তোমাৰ ইষ্ট পাকিস্তান ইষ্ট পাকিস্তানকে এতিয়া আমি Bangladesh public on. ইষ্ট পাকিস্তান আছিলে ঠিক আছে আৰু এইখন আছিলে ৱেষ্ট পাকিস্তান তেওঁলোকে কৈছিলে যে কি কৈছিলে তেওঁলোকে কৈছিলে যে এইখনো হেনো সিহঁতৰে হয় কি বাংলাদেশ বোলে সিহঁতে হয় কাৰ পাকিস্তানৰ হয় আৰু সেইকাৰণে এইখনৰ নাম পূৰ্বতে বাংলাদেশ নাছিলে এইখনৰ পূৰ্বতে নাম আছিলে পাকিস্তান আছিলে ঠিক আছে চ' ডিচেম্বৰ ঊনৈশশ এসত্তৰ চনত আমি পাকিস্তানৰ পৰা লৈ মেলি দিয়াৰ দৰে হল আৰু ঠিক আছে ভাৰতে বহুত খিনি সহায় কৰি পেলাই কি কৰিলে স্বাধীনতা দিয়ালে আৰু বাংলাদেশ এখন সম্পূৰ্ণ চৰকাৰ হিচাপে প্ৰতিষ্ঠা কৰাত সহায় কৰিলে কোনে ভাৰতে গুৰুত্বপূৰ্ণ ভূমিকা পালে

ইয়াত এজন তেতিয়া মানুহ আছিলে নাম আছিলে শ্বেখ মুজিবুৰ ৰহমান ঠিক আছে এই শ্বেখ মুজিবুৰ ৰহমানে কি কৰিলে এই শ্বেখ মুজিবুৰ ৰহমান ইলেকশ্যন খেলিলে জিকিলে জিকাৰ পাছত তেওঁ যেতিয়া শপত গ্ৰহণ কৰিবৰ কাৰণে পাকিস্তানলৈ যাব লগা হ'ল তাত কি কলে পাকিস্তানে কলে যাওঁ না না তোমাৰ ইলেকশ্যন নহব এনেকে তুমি এনেকে জিকিম বুলি জিকিব নোৱাৰা তুমি এনেকে শপত গ্ৰহণ কৰি প্ৰধানমন্ত্ৰী হবা কোনো কথাই নাই ঠিক আছে চ' কি কৰিলে এৰেষ্ট কৰিলে কাক শ্বেখ মুজিবুৰ ৰহমানক এৰেষ্ট কৰি ৰখা হল চ' যিহেতু তেওঁক এৰেষ্ট কৰিব লগা হল কাৰণ তেওঁক যেতিয়া শপত গ্ৰহণ কৰিবলৈ গৈছিলে শপত গ্ৰহণ কৰিব নিদিলে সাত মাৰ্চৰ দিনা তেওঁ যেতিয়া শপত গ্ৰহণ কৰিবলৈ গল শপত গ্ৰহণ কৰিবলৈ নিদিয়া হল ঠিক আছে সাত মাৰ্চত তেওঁ ডিক্লেয়াৰ কৰিলে যে আমি কি বনাওঁ আমি এখন ছেপাৰেট ষ্টেট বনাওঁ এইখন আমি কি বনাম ছেপাৰেট কাণ্ট্ৰি বনাম ক'ত আমি ইষ্ট পাকিস্তান যিখন আছে সেইখন বাংলাদেশ নামেৰে এখন আমি ছেপাৰেট কাণ্ট্ৰি বনাম বুলি কলে চ' সেই কথাটো কৰিলে ইষ্ট পাকিস্তানে শ্বেখ মুজিবুৰ ৰহমানক পঁচিছ তাৰিখে পঁচিছ মাৰ্চত এৰেষ্ট কৰি ললে পঁচিছ মাৰ্চত কি কৰিলে এৰেষ্ট কৰি ললে আৰু ফলস্বৰূপে এই যেতিয়া শ্বেখ মুজিবুৰ ৰহমান পাকিস্তানত মানে ৱেষ্ট পাকিস্তানত যেতিয়া এৰেষ্ট কৰি ৰাখিলে আৰু কাৰ সমৰ্থনত শ্বেখ মুজিবুৰ সমৰ্থনত এই ইষ্ট বাংলাদেশত মানে ইষ্ট পাকিস্তানত এটা সংগঠন বিদ্ৰোহী সংগঠনে গা কৰি উঠিলে সেই সংগঠনটোৰ নাম আছিলে মুক্তি বাহিনী সেই সংগঠনৰ নাম কি আছিলে মুক্তি বাহিনী এই মুক্তি বাহিনী নামৰ সংগঠন এটা গা কৰি উঠিলে আৰু এই সংগঠনটো বিদ্ৰোহী সংগঠন ঠিক আছে আৰু কাৰ সপক্ষে আহিলে তেওঁ শ্বেখ মুজিবুৰ সপক্ষে এই মুক্তি বাহিনী সংগঠন গঠন হল বাৰু গঠন হল হল কিন্তু কি হল এই ৱেষ্ট পাকিস্তানে কৰিলে এই ইষ্ট পাকিস্তান নিজৰে ধৰ্মৰ নিজৰে মানুহখিনিৰ ওপৰত তৰ্চা কৰা কাম আৰম্ভ কৰি দিলে প্ৰায় চাৰি লাখ মাহ প্ৰায় চাৰি লাখ ওমেনক কি কৰা হল ৰেপ কৰা হল প্ৰায় তোমাৰ তিন লাখ মানুহক কি কৰা হল তোমাৰ কাটি মাৰি জ্বলাই দিয়া হল ঠিক আছে চেনেকুৱা বিধসী কাণ্ড তেওঁলোকে কৰিব ললে কোনে কৰিব ললে এই ৱেষ্ট পাকিস্তানৰ পৰা আহি পেলাই ইষ্ট পাকিস্তানে কৰিব ললে কি ভাবে যে তেওঁলোকে ভাবে যে এইখিনি মানুহে নহয় এইখিনি মানুহে নহয় ঠিক আছে চ' এইখিনি মানুহ নহয় এইখিনি কেলে মানুহ এইখিনি পিয়ৰ মুছলমান নহয় বুলি কয় তেওঁলোকে আৰু তেওঁ কয় যে আমাৰ মানুহবোৰ যেতিয়া ৰেপ কৰিব যেতিয়া নতুনকে ল'ৰা ছোৱালী জন্ম হব সেই নতুন ল'ৰা ছোৱালী বিলাক হেনো বোলে পিয়ৰ মুছলমান হব ঠিক আছে চ' তেওঁলোকৰ ইমান বেয়া মানসিকতা আছিলে আৰু সেই সময়ত ইমান অত্যাচাৰ কৰা হৈছিলে ইয়াত এটেক কৰিলে ক'ত ইষ্ট পাকিস্তানক সম্পূৰ্ণৰূপে এটেক কৰিলে কেতিয়া তিনি ডিচেম্বৰ তাৰিখে থ্ৰী ডিচেম্বৰ সম্পূৰ্ণ এটেক কৰিলে কোনে পাকিস্তানে এটেক কৰিবলৈ ললে সেই সময়ত ভাৰতৰ প্ৰধানমন্ত্ৰী কোন আছিলে সেই সময়ত ভাৰতৰ প্ৰধানমন্ত্ৰী আছিলে ইন্দিৰা গান্ধী হয়নে যাক আইৰণ লেডি বুলি কয় সেই সময়ত ভাৰতৰ প্ৰধানমন্ত্ৰী আছিলে ইন্দিৰা গান্ধী আৰু এই ইন্দিৰা গান্ধীয়ে কি কৰিলে ভাবিলে যে কিবা এটা কৰিবই লাগিব নিশ্চয় হয়নে আৰু মুক্তি বাহিনী ট্ৰেইনিং দিয়া কাম কৰিছিলে ভাৰতৰ ফালৰ পৰা ট্ৰেইনিং দিয়াৰ কাম কৰা হৈছিলে তেৰ দিনৰ পাছত ষোল্ল ডিচেম্বৰ তাৰিখে ডিচেম্বৰ তাৰিখে পাকিস্তানে কি কৰিলে চাইন দা কৰিবলৈ বাধ্য হল চাইন দাৰ কৰাৰ আগৰ কাহিনী খিনি আমি গম পাওঁ নে নাপাওঁ ঠিক আছে তাৰ কাৰণে আমি চাব লাগিব যে এটা ৰোমাঞ্চকৰ এটা কাহিনী আছে ঠিক আছে তাত এই পাকিস্তানে কৰিলে পাকিস্তানে কলে যে আমি আক্ৰমণ কৰিম ঠিক আছে ইয়াত আক্ৰমণ কৰিব কাৰণে তেওঁলোকে সকলো ফালৰ পৰা চেষ্টা কৰিলে ঠিক আছে সকলো ফালৰ পৰা চেষ্টা কৰাৰ পাছত তেওঁলোকে নৌ সেনা তেওঁলোকে কৰিলে আগবঢ়ালে কলে মানে ইষ্ট পাকিস্তানক ধ্বংস কৰিব কাৰণে যেতিয়া ইষ্ট পাকিস্তানৰ ফালে যেতিয়া নৌ বাহিনী পঠিয়ালে নৌ বাহিনী যেতিয়া পঠিয়ালে আই এন এছ বিক্ৰাণ আছিলে তাত ঠিক আছে তাৰ আই এন এছ বিক্ৰাণ কৰিছিলে আমাৰ এই এই অংশত কি আছিলে আই এন এছ বিক্ৰাণ লৈছিলে যিখন আমাৰ ভাৰতৰ কিয় নেভেল শ্বিপ হয় ঠিক আছে আৰু তেওঁলোকৰ পৰা কি আছিলে পি এন এছ গাজী পি এছ মানে কি পাকিস্তান নেভেল শ্বিপ ঠিক আছে পি এন এছ গাজি তেওঁলোকৰ ফালৰ পৰা ফালৰ পৰা আহি পেলাই দেখিলে যে আমি কাক এটেক কৰিবলৈ আমি বিক্ৰান্তক এটেক কৰিবলৈ আৰু সেই সময়ত বিক্ৰান্ত ইমান ক্ষমতা মানে এখন ডাঙৰ জাহাজ কিন্তু এই আই এন এছ গাজিৰ লগত মোকাবিলা কৰিব পৰাকে মানে প্ৰস্তুত নাছিলে ঠিক আছে কিন্তু এখন জাহাজ আছিলে যিখনে পাৰিলেহেঁতেন সেইখন হ'ল তোমাক ঠিক আছে সেইখন হ'ল তোমাৰ ৰাজপুত আই এন এছ ৰাজপুত এই আকৌ আই এন এছ ৰাজপুতখন আকৌ সেই সময়ত তোমাৰ বেয়া হৈ আছিলে বিশাখাপটনমৰ ওচৰত ক'ত বেয়া আছিলে এখন তোমাৰ বিশাখাপট্নমৰ ওচৰত আকৌ এইখন তোমাৰ বেয়া হৈ আছিলে ঠিক আছে এতিয়া কথা হ'ল যে পি এন এছ গাজিখন যে যাব যাব কলে যাব তেওঁীখন এনেকে দি গৈ পেলাই পাছতে তোমাৰ যদিহে আমাৰ যদি আই এন এছ বিক্ৰান্ত যদি নষ্ট হৈ যায় তেতিয়া হলে তেওঁলোকে হয়তো সফল হৈ যাব এই মিছনটো ঠিক আছে চ এতিয়া কথা হল যে আই এন এছ আহ তোমাৰ ৰাজপুত কত আছে এই ৰাজপুতখন আছে কোৱা তোমাৰ ই কত আছে আমাৰ বিশাখাপট্টনমত আছে এতিয়া কি কৰা হল যে আহ এটা প্ৰপাগেণ্ডা উলিয়াই দিয়া হল এটা ভুৱা বাতৰি উলিয়াই দিয়া হল যে মানে কৈ দিয়া হল যে এই আই এন এছ বিক্ৰানখন বোলে ক'ত আহিব কলে এই বিশেষা পাটনমলৈ আহিব বুলি কলে খবৰ এটা দি দিলে উলিয়াই চ' তেওঁলোকে ভাবিলে যে পাকিস্তানী নেভেল শ্বে ভাবিলে যে যদিহে এইখন যদি ইয়ালৈকে আহে তেতিয়াহলে আমিনো এইফালে যোৱা কি কথা আমিনো এইফালে যোৱাৰ কাৰণ নাই ঠিক আছে চ' ডাইৰেক্ট আমি এইফালেকে যাওঁ দাইৰেক্ট যেতিয়া এইফালে গ'ল আৰু এইফালে কোন ৰৈ আছে সিহঁত বাপেক ৰৈ আছে বাপেক কোন সিহঁতৰ ৰাজপুত ঠিক আছে ৰাজপুত ৰৈ আছে চ' ৰাজপুতে গোটেই তেওঁলোকৰ কি কৰিলে গোটেই পি এন এছ গাজী মাৰি একদম চাফা কৰি দিলে ঠিক আছে চ' পি এন এছ গাজী এখন সেই সময়ত এখন তেওঁলোকৰ ডাঙৰ বা এখন পাৱাৰফুল নেভেল শ্বিপ আছিলে যিখন শ্বিপ তেওঁলোকে ক'ৰ পৰা লৈছিলে আমেৰিকাৰ পৰা লৈছিলে ঠিক আছে চ' পি এন এছ গাজী যেতিয়া ডেষ্ট্ৰয় হ'ল পাকিস্তানতো লাজ পাইছে পাইছে লগতে আমেৰিকাৰ হৈ গ'ল কিয় কাৰণ তেওঁলোকৰ ওপৰত এখন লোৱা হৈছিলে ঠিক আছে চ' তেওঁলোকে এতিয়া শেষ উপায় হিচাপে সহায় বিচাৰিলে কাৰ পৰা তেওঁলোকে গৈ পেলাই কি কৰিলে এই গোটেই গোটেই তেওঁলোকে ইউ এনত লৈ গ'ল গোটেই ইছ্যুটো ক'লে ইউ এনত লৈ গ'ল এই ইউ এনো এনেকুৱা এটা সংস্থা য'ত তোমাৰ কি হয় দেশবিলাকৰ মাজত যদি কিবা প্ৰব্লেম হয় তেওঁলোকে চলিউচন দিয়ে ঠিক আছে এতিয়া যেতিয়া পাকিস্তানে এই ইছ্যুটো নি পেলাই ইউ এনত দিলেগৈ তেতিয়া কি হ'ব তাত থকা তোমাৰ ইউ এছ এ কাৰ ছাপৰ্টাৰ হৈ গ'ল ইউ এছ এ আগৰ পৰা কাৰণ পাকিস্তানৰ চাপৰ্টাৰ হৈ গল চ' যেতিয়া এই ইছ্যুটো লৈ গ'ল তাত তোমাৰ ভেটো পাৱাৰ থাকে আৰু তোমাৰ পাঁচখন পাৰ্মানেণ্ট মেম্বাৰ কাণ্ট্ৰি থাকে ফাইভ মেম্বাৰ ঠিক আছে পাঁচখন তোমাৰ কি হয় পাৰ্মানেণ্ট মেম্বাৰ কাণ্ট্ৰি আছে ক'ত আছে আৰু মোক কমেণ্ট কৰিব লাগে যে পাঁচখন মেম্বাৰ কাণ্ট্ৰি কোৱা হয় এই ইউ এন এ পাঁচখন মেম্বাৰ কাণ্ট্ৰি কি হয় মোক কমেণ্ট কৰিব লাগে ঠিক আছে এই পাঁচখন মেম্বাৰ কাণ্ট্ৰিৰ ভিতৰত এখন হ'ল তোমাৰ ৰাছিয়া এখন হ'ল কোন ৰাছিয়া ঠিক আছে এতিয়া যেতিয়াই এই মানে পাকিস্তানে যেতিয়া ইউ এনত এই গোটেই বিষয়টো গৈ ইছ্যুটো যেতিয়া গৈ পেলাই লৈ গ'ল যে কোৱা হ'ল যে আমাক এনেকৈ এনেকৈ এটেক কৰিছে বুলি তেতিয়া কি হ'ল আৰু আমি সকলোৱে মিলি আক্ৰমণ কৰিব লাগিব যেতিয়া কোৱা হ'ল তেতিয়া ভিতৰত এটা ইছু যাব এটা এটা বিষয় যাব সেই বিষয়টোক যদি এই পাঁচখন মেম্বৰৰ ভিতৰত যি কোনো এখনত যদি ভেটু পাৱাৰ এপ্লাই কৰি দিয়ে মানে ষ্টপ কৰি দিয়ে এটা মানে এইটো এই বিষয়টো কেতিয়াও এপ্লিকেবল নহ'ব বা এনফৰ্চ নহ'ব ঠিক আছে চ' যিহেতু তেতিয়া পাকিস্তানলৈ ক'লেগে যে আমি কৰিব লাগে সকলোৱে মিলি ভাৰতত আক্ৰমণ কৰিব লাগে সেই কথাটো ৰাছিয়াই কৈ লাগে সেইটো এপ্লাই কৰিলে মানে আমি আক্ৰমণ নকৰো ঠিক আছে চ' আক্ৰমণ নকৰো বুলি কোৱা লগে লগে আমাৰ কাৰণে ভাল হ'ল চ' পাকিস্তানৰ সেই ক্ষেত্ৰত অলপ হাৰ মানিব লগা হ'ল ঠিক আছে চ' পাকিস্তান তাৰপৰা শেষ উপায় হিচাপে কাক বিচাৰিলে ইউ এছ এ ফোন কৰিব লগা হ'ল আৰু ইউ এছ এ কোৱা হ'ল যে আমাক সহায় কৰক আৰু ইউ এছে পঠিয়াই দিলে তোমাৰ ছেভাৰেণ্ট ফ্লিট একেলগে অকলে নুফুৰে সেইখন জাহাজ বহুতখিনি জাহাজ একেলগে ঘূৰি ফুৰিব ফিট যদি আছে অকে এইটো হৈ গ'ল তোমাৰ কি এখন ডাঙৰ নেভেল শ্বিপ হয় আৰু সেই নেভেল শ্বিপতে তোমাৰ কি থাকিব চোৱা অলপ জুম কৰি চাবা সেইটো এখন ডাঙৰ নেভেল শ্বিপ হব য'ত তোমাৰ সৰু সৰু এটা গেং আহিব বহুত খিনি জাহাজ একেলগে আহিব ঠিক আছে আৰু এইখনৰ ভিতৰত তোমাৰ সৰু সৰু তোমাৰ হেলিকপ্তাৰ পৰা ধৰি লওক নেভেল শ্বিপ ধৰি লওক একদম ৰকেট মিছাইল বন্দুক বাউট এভৰিথিং উইল বি লোডেড দে ঠিক আছে চ' তেনেকে আহিব এটা গ্ৰুপ হয় আৰু এটা খতাৰনাক এটা কি হয় একদম জাহাজৰ গ্ৰুপ হয় আৰু এই জাহাজটো আহি পেলাই কি হল এই জাহাজৰ গ্ৰুপটো আহি পেলাই ক'ত লগাই দিলে আহি পেলাই ইয়াত আহি পেলাই লগাই দিলে ক'ত লগাই দিলে ইয়াত আহি পেলাই ধৰা ৰখাই দিলে ঠিক আছে ইয়াত আহি পেলাই ৰখাই দিলে অকে ইয়াতে এইবাৰ ৰখাই দিলে কি ৰখাই লয়েন ফিট ৰখাই দিলে আৰু ছেভেন ফিটৰ লগতে ইউ কেৰ পৰা এখন আহিব সেইখন নাম হ'ল তোমাৰ ইগাল অকে ইউ কেৰ পৰা এখন আহিব সেইখন নাম কি ইগল এই ইগল আৰু চেভেন ফ্লিট আহি পেলাই কি কৰিলে ভাৰতৰ বিপক্ষে ভাৰতৰ বিৰুদ্ধে পাকিস্তানে মাতি আনিলে এই দুখন জাহাজ কাক মাৰিব কাৰণে ভাৰতক মাৰিব কাৰণে চ ভাৰতৰ সময়ত এতিয়া ভাৰতে কি কৰিব ভাৰতে দেখিছে যে আমাৰ এটাই বন্ধু আছে চ বিপদত আমাৰ লগত থিয় দিয়া এটাই বন্ধু আছে ৰাছিয়া ঠিক আছে ৰাছিয়া চ' লগে লগে খবৰ দিয়া হল যে আমাক কিবা সহায় কৰিব নে বোলে নিশ্চয় কৰিম কিয় নকৰিম ৰ'বা মই বোলে নিউক্লিয়াৰ শ্বিপ পঠাইছো যিখনৰ নাম বোলে ফৰ্টি ফ্লিট তুমি চোৱাচোনটিথ ফ্লিট আৰু ফৰ্টিথ ফ্লিট কিমান ডাঙৰ হব চোৱা থ ফিট এই ফৰ্টিথ ফিট আনি পেলাই ইয়াত ৰখাই দিলে ভাৰতে ইয়াত ৰখাই দিলে আৰু ৰাছিয়াৰ দ্বাৰা কোৱা হ'ল যে যদি কোনোবাই আই এন এছ বিক্ৰান্তক এটেক কৰে এই থকা আই এন এছ বিক্ৰান্ত যে যদি কোনোবাই আই এন এছ বিক্ৰান্তক এটেক কৰে সেই এটেক আমি ৰাছিয়াক কৰা বুলি ধৰি লম বোলে যদি কোনোবাই ভাৰতক আই এন এছ বিক্ৰান্তক এটেক কৰে সেই এটেক আমি ৰাছিয়াৰ ওপৰত হোৱা এটেক বুলি ধৰি লম আৰু আমি ফাইট কৰি দিম ঠিক আছে ইয়াত আনি ৰখাই দিয়া হ'ল কি ফৰ্টিত ফ্লট ইয়াত আনি ৰখাই দিয়া হ'ল যেতিয়া ফৰ্টিত ফ্লিট ৰখাই দিয়া হ'ল সকলোৱে ভয় কৰিব লাগিলে যে ফৰ্টিত ফ্লিট ৰখাই দিলে বনাৰ কথা হ'ব ঠিক আছে চ' এতিয়া দুই খনৰ মাজতে কিয় এটা বৰ্ডাৰ হৈ গল দুইটাৰ মাজত কি হল বৰ্ডাৰ হৈ গল ঠিক আছে চৰ্ডাৰ হলত কি হ'ল আহ অ তাহাতি কয় যে আমি ফাইট কৰিম কিন্তু আমি ফায়াৰ কৰি দিম তেতিয়া ফৰ্টি ফ্লিথৰটো একো কবলগা নাই কাৰণ তাত অট'মেটিক মিচাইলডেড থাকে যদি এটা এটা নিৰ্দিষ্ট দূৰত্ব অতিক্ৰম কৰি দি অট'মেটিক ফায়াৰ আলাৰ্ম তাত বাজিয়ে থাকে ঠিক আছে চ' কাৰো সাহস নহলে ফৰ্টি ফ্লিথৰ সন্মুখত গৈ পেলাই মোকাবিলা কৰিবলৈ আৰু ইগালে শেষতকৈ ক'লেগৈ যে আমি বহুত দেৰি কৰিলো বহুত দেৰিকে আহিলো আমি ঘূৰি যোৱাই বেটাৰ হব আমি আমাৰ এতিয়া আৰু কোনো লাভ নহব বুলি কয় যে ঠিক আছে চ' তাৰ পৰা কি হ'ল লাহে লাহে কি হল তোমাৰ চলজাৰ বিলাক আহিলে ঠিক আছে আৰু চলজাৰ বিলাক এই অ যিটো তোমাৰ সংগঠন আছিলে তাত তোমাৰ মৃত্যু বাহিনী ঠিক আছে এই মৃত্যু বাহিনী সংগঠনক ভারতের সোলজারে নেয়া নেপোয় টচার করলে ইমান টর্চার করলে নাইনটি থ্রি থাউজেন্ড সলজারে নাইনটি থ্রি থাউজেন্ড সোলজারি হল সলজারি আত্ম সমর্পণ করা হল ওকে বন্দুক বারত যদি দ্বিতীয় বিশ্বযুদ্ধের তিরানব্বই হাজার সলজারি করলে আত্ম সমর্পন হল কত ভারত আত্মসর্পণ করা হল আৰু ভারতের সাকসেসফুলি কি করে বাংলাদেশ এখন স্বাধীন দেশ হিসাবে ডিক্লেয়ার করে দিলে আর ভারত এখন প্রথম দেশ আসে যারতক সরি বাংলাদেশ স্বাধীন দেশ হিচাপে স্বীকৃতি দিছিলে আৰু তাৰ পাছতে কি হ'ল যেতিয়া তোমাৰ বাংলাদেশ স্বাধীন হৈ গল প্ৰধানমন্ত্ৰী আৰু ৰাষ্ট্ৰপতি হিচাপে পালে শ্বেখ মুজিবুৰ ঠিক আছে শ্বেখ মুজিবুৰ ধৰিলেভেন্টি ফাইভত সেনাই সেই শ্বেখ মুজিবুৰৰ পৰিয়ালৰ প্ৰায় সোতৰ জন মেম্বাৰক মাৰি খতম কৰি দিলে মাত্ৰ দুগৰাকী বাচি গ'ল শ্বেখ হাছিনাও শ্বেখ ৰিহানা শ্বেখ হাছিনা শ্বেখ ৰিহানা সেই সময়ত বাহিৰত পঢ়ি থকা ছোৱালী আছিলে সেইকাৰণে তেওঁলোক বাচি গল ঠিক আছে লাহে লাহে কি হ'ল তেওঁলোক আহ ভাৰতলৈ আহিলে ভাৰতৰ সহায় ললে সহায় লৈ লাষ্টত শ্বেইখ হাছিনাই এই আৱামী পাৰ্টিটোক গৈ লিড কৰিলে ঠিক আছে আৰু লিড কৰি পেলাই তেওঁ নাইনটিন নাইনটি চিক্সত প্ৰথমবাৰৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে নিৰ্বাচিত হল তাৰপৰা দুহেজাৰ চনত তেওঁ প্ৰধানমন্ত্ৰী দুহেজাৰ দুই চনত তেওঁ প্ৰধানমন্ত্ৰী হিচাপে নিৰ্বাচিত ৰিচেণ্টলি দুহেজাৰ চৌবিশ জানুৱাৰী মাহত তেওঁ চাৰি নম্বৰৰ কাৰণে কণ্টিনিউ ঠিক আছে কনজিকিটিভ বাৰৰ কাৰণে চাৰিটা বাৰ তেওঁ কি হৈছে প্ৰধানমন্ত্ৰী হিচাপে নিৰ্বাচিত হৈ পেলাই জিকিলে মানে নিৰ্বাচিত হল অকে তেওঁ প্ৰধানমন্ত্ৰী হিচাপে তেওঁ কাৰ্যভাৰ ললে কিন্তু বহুত বিলাক দেশে কলে যে বহুত বিলাক পশ্চিমীয়া দেশসমূহে ক'লে যে এই নিৰ্বাচনটোলৈ শুদ্ধ নাছিলে তেওঁ কিবা চিত কৰিছে বুলি বহুতে ক'ব খুজিছে ঠিক আছে চ' পাঁচ জুনত এটা তোমাৰ কি হল কিয় মই হুলস্থুলীয়া কিয় হ'ব লগা হল এই ধৰণৰ পৰিস্থিতি হ'ব লগা হ'ল বেকগ্ৰাউণ্ডটো গম পাই নলো ঠিক আছে কিয় হ'ব লগা হ'ল এই ধৰণৰ পৰিস্থিতি বাংলাদেশত মৰি গৈছে ৰাস্তাত জ্বলি গৈছে ঘৰৰ পৰা জ্বলি গৈছে এতিয়ালৈকে তোমাৰ চাৰি পাঁচশ মানুহৰ ডেড বডি ওলাইছে বুলি খবৰ পোৱা গৈছে হয়নে ত' কি হৈছে তাৰ এতিয়া কথাটো হল যে আহ তাত তোমাৰ এটা নিয়ম আছিলে তাত তোমাৰ চাকৰি আমাৰ ইয়াত যেনেকে ৰিজাৰ্ভেশ্যন থাকে তাতো ৰিজাৰ্ভেশ্যন আছে তাৰ তাৰ মানুহে কি হৈছে ৰিজাৰ্ভেশ্যনটো বেয়া পাইছে আহ বাংলাদেশী সেইটো ৰিজাৰ্ভেশ্যন তাৰ ৰিজাৰ্ভেশ্যন চিষ্টেম কেনেকুৱা চা তাৰ ৰিজাৰ্ভেশ্যন চিষ্টেমটো অলপ বেলেগ ধৰণৰ আমাৰ ইয়াত কাষ্ট হিচাপত দিয়া ৰিজাৰ্ভেশ্যন তাত কিন্তু কাষ্ট হিচাপত ৰিজাৰ্ভেশ্যনটো দিয়া নহয় তাত কি হিচাপত কাষ্ট তাত তোমাৰ কি হয় তাত তোমাৰ চিটা ধৰণে কিয় ৰিজাৰ্ভেশ্যনটো দিয়া হয় তাৰ ৰিজাৰ্ভেশ্যন চিষ্টেমটোৰ বিষয়ে যদি আমি চাওঁ তাত তোমাৰ কেনেকুৱা হয় তাত কি হয় তোমাৰ কাষ্টৰ চিষ্টেমত নহয় তাত তোমাৰ হাণ্ড্ৰেড পাৰ্চেণ্ট যে আছে ট'টেল হাণ্ড্ৰেড পাৰ্চেণ্টৰ তোমাৰ শিক্ষিত লোকৰ কাৰণে বা তোমাৰ আনৰিজাৰ্ভ ঠিক আছে চ' শিক্ষিত লোকৰ কাৰণে মাত্ৰ ফৰ্টি ফ'ৰ পাৰ্চেণ্টে শিক্ষা ক্ষেত্ৰত কি আছে তুমি মেৰিট বেচিছত তুমি কি পাব মাত্ৰ ফৰ্টি ফ'ৰ পাৰ্চেণ্ট তাত চাকৰি পাব ঠিক আছে বাকী ফিফটিণ্ট ক'ত যাব বাকী ফিফটি চিক্স পাৰ্চেণ্ট তোমাৰ হ'ব যে আদাৰ ফিফটিভেশ্যন হ'ব ৰিজাৰ্ভ হ'ব আৰু ৰিজাৰ্ভ কিমান হ'ব ফিফটি চিক্স পাৰ্চেণ্ট ৰিজাৰ্ভ হ'ব এই ফিফটি ছিক্স পাৰ্চেণ্ট ৰিজাৰ্ভৰ ভিতৰত থাৰ্টি পাৰ্চেণ্ট ৰিজাৰ্ভ থাকিব ৱুমেনৰ কাৰণে কাৰণে ৱুমেনৰ কাৰণে ঠিক আছে বাকী টেন পাৰ্চেণ্ট তোমাৰ ৰিজাৰ্ভ দিব বেকৱাৰ্ড ডিষ্ট্ৰিক্টৰ পিপুলৰ কাৰণে বেকৱাৰ্ড ডিষ্ট্ৰিক্ট বেকৱাৰ্ড ডিষ্ট্ৰিক্টৰ পিপুলৰ কাৰণে ঠিক আছে আৰু যিসমূহ তোমাৰ লোৱাৰ কাষ্টৰ হ'ব ঠিক আছে আৰু এক পাৰ্চেণ্ট থাকিব তোমাৰ মাইনৰিটিৰ কাৰণে এক পাৰ্চেণ্ট থাকিব মাইনৰিটিৰ কাৰণে মাইনৰিটি পিপুলৰ কাৰণে আৰু এক পাৰ্চেণ্ট তোমাৰ ফিজিকেলি হেণ্ডিকেপ ঠিক আছে বা পি ডাব্লিউ ডি অ'কে চব ফিজিকেলি হেণ্ডিকেপ মানুহৰ কাৰণে এইখিনি পাৰ্চেণ্টেজ থাকিব মৃত্যুবৰণ কৰিছিলে সেই যোদ্ধা সেই যোদ্ধাখিনিৰ কাৰণে সেই যোদ্ধাৰ পৰিয়ালৰ কাৰণে সেই যোদ্ধাৰ পৰিয়ালৰ কাৰণে তাৰমানে যোদ্ধাৰ পৰিয়ালৰ সেই যোদ্ধ পুতেক পুতেকৰ পুতেকৰ কাৰণে কিমান পাৰ্চেণ্ট ৰখা আছিলে তোমাৰ ইমান খিনি ৰখা আছিলে ঠিক আছে

আছিলে তোমাৰ শ্বহীদ হৈছিলে ঠিক আছে শ্বহীদ হোৱা খিনিক দিয়া দিয়া কোনো কথা নাই শ্বহীদৰ পুতেক পুতেকৰ পুতেকক কিয় তুমি দিব চ দুহেজাৰ আঠ চনত কি হৈছিলে গভমেণ্টে ইয়াক বন্ধ কৰি দিছিলে কাৰণ তেতিয়া বহুত আপ্ৰাইজিং হৈছিলে চ বন্ধ কৰি কলে যে এইবিলাক একো নাথাকিব মাত্ৰ কি হব মাত্ৰ মাইনৰিটিৰ কাৰণে থাকিব অলপ ৰিজাৰ্ভেশ্যন আৰু অলপ কি হৈছে বেকুৱাৰ দৰকাৰ থাকিব বাকী কোনো ধৰণৰ কি নাথাকিব বোলে বুলি কলে কিন্তু তাৰ পাছত যেতিয়া কথা নুশুনিলে চৌবিশ চনৰ পাঁচ জুন তাৰিখে এটা জাজমেণ্ট আহিলে আৰু তাত কোৱা হল যে পুনৰ এক্টিভ হব পুনৰ লাগু হৈ যাব কি এই কটা চিষ্টেম বুলি পুনৰ লাগু হৈ যাব আৰু এই এইটোকে লৈ পেলাই কি হ'ল তোমাৰ হুলস্থুলৰ পৰিৱেশৰ সৃষ্টি হৈ গ'ল আৰু এইটোকে লৈ পেলাই অৰিয়া সৃষ্টি হৈ গল ঠিক আছে এইটোকে লৈ পেলাই আকৌ সংৰক্ষণ যেতিয়া আকৌ আহি গল গোটেই ষ্টুডেণ্টৰ মাজত কাজিয়া হৈ গ'ল মাৰ পিত গোটেই কলেজত ৰাস্তা ঘাই পথ অৱৰোধ কৰিবলৈ ধৰিলে স্কুল কলেজ চৰকাৰে কি লগা হ'ল বন্ধ কৰি দিব লগা হ'ল আহ চৈধ্য জুলাইত প্ৰাইম মিনিষ্টাৰ শ্বেখ হাছিনাই কলে যে যদি আমি এই যুদ্ধ কৰা খিনিকে এই মাৰ্টিয়াৰ খিনিকে বা শ্বহীদ খিনিকে যদি আমি নিদো তেতিয়া কাক দাম কি ৰজাকাৰ সকলক দিম নেকি ৰোজাকাৰ সকলক আমি দিম নেকি ৰজাকাৰ মানে কি বস্তু এই শব্দ ডাঙৰ শব্দ এটা ইউজ কৰিলে নে শেষ আছে নাই এই ৰজাকাৰ মানে হল তোমাৰ কি জানে দেশদ্ৰোহী তেওঁলোকৰ ভাষাত বা তেওঁলোকৰ শব্দ বুলি বুজাই তাক এই ৰজাকাৰ শব্দটো কাৰণ কি এই ৰজাকাৰ সকলে কি কৰিছিলে পাকিস্তানৰ হৈ পেলাই তেওঁলোকে ফাইট কৰিছিলে তেওঁলোকে নিজৰ দেশত থাকিও পাকিস্তানৰ হৈ পেলাই বাংলাদেশক মাৰিব কাৰণে তেওঁলোকে ফাইট কৰিছিলে সেইকাৰণে যি মানে দেশদ্ৰোহী শব্দটোৰ কাৰণে ৰজাকাৰ টাৰ্মটো স্পেচিফিকেলি তেওঁলোকে ইউজ কৰিব ললে চ' তেওঁলোকে ক'লে প্ৰাইম মিনিষ্টাৰে কৈ দিলে যে কি আমি কি এই ৰোজাকাৰ সকলক দিব লাগিছিলে নেকি এইটো যে আমি যোদ্ধাসন দিম এতিয়া কি কলে ষ্টুডেণ্ট বিলাকে প্ৰটেষ্ট কৰিবলৈ আৰম্ভ কৰিলে তেওঁলোকে কৈ দিলে যে শ্লোগান আৰম্ভ কৰিবলৈ যে চিয়ে চিলাম অধিকাৰ হৈ গেলাম ৰজাকাৰ বুলি তেওঁলোকে এটা শ্লোগানে আৰম্ভ কৰি দিলে ঠিক আছে পাঁচ আগষ্ট অৰ্থাৎ যোৱা কালি প্ৰধানমন্ত্ৰী অফিচৰ ফালে সদল বোলে এজাক মানুহ গৈ পেলাই প্ৰদৰ্শনী আৰম্ভ কৰিলে বা তেওঁলোকে চৰি তেওঁলোকে খুব বুজাই পেলাই তেওঁলোকে প্ৰটেষ্ট আৰম্ভ কৰিলে কেতিয়া পাঁচ আগষ্ট তাৰিখে পাঁচ আগষ্ট তাৰিখে প্ৰধানমন্ত্ৰী অফিচৰ ফালে কি কৰিলে তোমাৰ পাঁচ আগষ্ট তাৰিখে প্ৰধানমন্ত্ৰী অফিচৰ ফালে বহুত মানুহ কিয় হাজাৰ হাজাৰ মানুহ গ'ল কিন্তু তাত সেনাই একো মাত মতা নাছিলে যেতিয়া এইসকল মানুহ গৈছিলে সেনাই কিয় মনে মনে আছিলে সেনাই কিয় ইমানটা ছাপ নাছিলে আৰু পাঁচ আগষ্ট বিয়লি চাৰে তিনামান বজাত শ্বেইখ হাছিনাই যেতিয়া ৰেজিগনেশ্বন দিব লগা হল তাৰ পাছতে তোমাৰ কি কৰা হ'ল এওঁ দ্বাৰা এওঁ দ্বাৰা জেনেৰেল হয় আৰ্মি জেনেৰেল হয় আৰু এই আৰ্মি জেনেৰেল জামানৰ দ্বাৰা কি কৰা হ'ল তেওঁ ক'লে যে এতিয়া কি হৈছে বোলে কি হল গোটেই বাংলাদেশ বুলি কি আমাৰ কণ্ট্ৰলত আছে আৰ্মি কণ্ট্ৰলত আছে আৰু অতি সোনকালে এখন ইণ্টেৰিম গভমেণ্ট এখন ক্ৰিয়েট কৰা হব তাৰ কাৰণে সকলোৱে কিয় কপাৰেট কৰিব লাগে বুলি সকলোকে কোৱা হল ঠিক আছে যদি ভিডিঅ'টো ভাল পালে শ্বেয়াৰত মাৰি পেলাই সকলোকে বাংলাদেশ আৰু ভাৰতৰ সম্পৰ্কৰ বিষয়ে জনাত সহায় কৰি দিব বুলি আশা কৰিলো থেংক ইউ ভেৰি মাছ